ডুবহি হাতৰ জৰিয়তে ড্ৰাগছ সহ আটক কৰিবলৈ সক্ষম হৈছে কুখ্যাত ড্ৰাগছ ব্যৱসায়ী গোপন হোটৰ ভেটিতে অভিযান চলাই আটক কৰিবলৈ সক্ষম হৈছে ড্ৰাগছ ব্যৱসায়ী নূৰ উদ্দিনক ধৃত নূৰ উদ্দিনৰ পৰা উদ্ধাৰ হয় বুজন পৰিমাণৰ ড্ৰাগছ কুখ্যাত ড্ৰাগছ সৰবৰাকাৰী নূৰ উদ্দিনৰ ঘৰ দক্ষিণ খাটোৱালত ডুবহি হাতৰ ভিন্ন প্ৰান্তত ড্ৰাগছ বিক্ৰী কৰি আহিছিল ধৃত নূৰ উদ্দিনে অধিক তথ্যৰ বাবে জৰিয়া আৰক্ষীয়ে সোধা-পোছা অব্যাহত ৰাখিছে আমি এটা গোপন খবৰৰ ভিত্তিত এটা ড্ৰাগছ খবৰাকাৰী এটাক ধৰিছোঁ আমি আৰু তাৰপৰা আমি এটা চাবোন কেছ পাতি ছাছপেক্টেড হিৰোইন আমি উদ্ধাৰ কৰিছোঁ ইতালৈ আৰু এখন মটৰচাইকেল নূৰ উদ্দিন বুলি জনায় আৰু তেওঁৰ ঘৰ খাটোৱাল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত